এয়া মোৰ সন্মুখত কেমেৰা দেখুৱাই আছে কবিৰ আগৰৱাল তেখেতে ইসলামনগৰ বজাৰ তেখেতে মার্কেট পৰিদৰ্শন কৰিবলৈ আহিছে লটা কব লাগিব তেখেতৰ বলিষ্ঠ পদক্ষেপৰ পাছত আগত জি ভাৰত চৰকাৰে আগৰৰ জি অনুমতি দিছিলে আগৰ অনুমতিৰ পাছত পুন প্ৰথমবাৰৰ বাবে হুজাইৰ ইসলামনগৰত আহি উপস্থিত হৈছে পবিন আগৰৱাল আৰু হেয়া পবিন আগৰৱালে ইসলামনগৰৰ আগৰৰ মার্কেটসমূহ পৰিদৰ্শন কৰিছে ব্যৱসায়ীসকলৰ লগত তেখেতসকলে সাক্ষাৎ কৰিছে কথা এয়া মই দেখুৱাইছো পবিন আগৰৱাল আৰু ইসলামনগৰত ইতিমধ্যে আহি উপস্থিত হৈছে পবিন আগৰৱাল আৰু দেখুৱাই আছো পবিন আগৰৱালক ইয়াতে ফুলাম গামোচা জাপিৰে সম্বৰ্ধনা জনোৱা হৈছে আৰু এয়া ইসলামনগৰৰ বিশাল আগৰৰ ব্যৱসায় যি আগৰ মাৰ্কেট ভাৰতবৰ্ষৰ ভিতৰত সকলোতকৈ ডাঙৰ যিখন আগৰ মাৰ্কেট হুজাইৰ ইসলামনগৰ আছে এই ইসলামনগৰত উপস্থিত হৈছে যোৱাকালি তেখেতে যোৰহাটত আহিছিলে যোৰহাটত আগৰ সম্পৰ্কীয় বিষয়ৰ ওপৰত তেখেতে পৰিস্থিতি লৈছিলে আৰু যোৰহাটৰ পৰা আজি পোনে পোনে আহি ইসলামনগৰত উপস্থিত হৈছে আৰু এয়া ইসলামনগৰৰ দৃশ্য মই দেখুৱাই আছোঁ আগৰ ব্যৱসায়ীসকলৰ মাজত আচলতে এই মুহূৰ্তত এক আনন্দ উল্লাহ দেখা গৈছে তেখেতসকলৰ মুখত হাঁহি বিৰিঙিছে আগৰ বৈধতাৰ পাছত প্ৰথমবাৰৰ বাবে তেখেতে উপস্থিত হৈছে যদিও পৰৱৰ্তী সময়ত আৰু ভাল খবৰ আহিব পাৰে যে যিখন মাৰ্কেটক চৌদি আৰৱে চিনি পায় ইসলামনগৰ বুলি ক'লে আজি ডুবাইয়ে চিনি পায় ইসলামনগৰ বুলি ক'লে একমাত্ৰ চিনি পোৱাৰ মূল কাৰণ হ'ল আগৰ আগৰৰ বাবে ইসলামনগৰখনক সকলো বিশ্বৰ মানুহে চিনি পায় এয়া চাওক এয়া চব আগৰৰ ব্যৱসায়ী তেওঁলোকৰ মাজত আনন্দ উল্লাহ হাঁহি মুখ দেখা গৈছে ইতিমধ্যে ভাৰতবৰ্ষৰ যি বিশাল আগৰ মাৰ্কেট সেয়া ইসলামনগৰত আপোনালোকে জানে জেড ব্লেক ডাইমণ্ড যি কোম্পানী আছে আগৰউড কোম্পানীৰ তামজিদ আলীক মই দেখা পাইছিলোঁ তাৰপিছতে মই তামজিদ আলীক বিচাৰি তেখেতৰ ডংকি বস্তি নিজ বাসভৱনত আহি উপস্থিত হৈছোঁ তেখেতৰ মই তামজিদ আলীক সুধিম আচলতে কিয় আহিছে চিফ ছেক্ৰেটাৰীজন কিয় আহিছিলে আচলতে ক'ব লাগিব ভাৰতত আগৰ বৈধতাৰ পাছতে পোন প্ৰথমবাৰৰ বাবে ইসলামনগৰত আজি তেখেতৰ আগমন ঘটিছিলে আৰু মই এই আজি পবিন আগৰৱালৰ পৰিদৰ্শন সম্পৰ্কে মই জেড ব্লেক ডাইমণ্ড কোম্পানীৰ স্বত্বাধিকাৰী তামজিদ আলীৰ কাৰ্যালয়ত আহি উপস্থিত হৈছোঁ তে কিয় আহিছে আৰু কিমান দিনৰ ভ্ৰমণসূচী কাৰ্যসূচীলৈ তেখেতে আহিছিলে অকণমান জনাব হয় প্ৰবীণ আগৰৱালা তেখেতে আমাৰ এই ত্ৰিপুৰা গভৰ্ণমেণ্টৰ এন টি এফ পি ফৰেষ্টৰ পি চি চি এফ আগৰ যিটো লিগেল তেখেতৰ থ্ৰ হৈ আছে আণ্ডাৰত আৰু তেখেত আমাৰ দুদিনীয়া ভ্ৰমণসূচী অসমলৈ আহিছিল যোৰহাট আৰ এফ ৰেইন ফৰেষ্টৰ তাতে চেম্বাৰ অফ কমাৰ্চ আৰু ৰেইন ফৰেষ্টৰ যিটো মিটিং আছিল ভাৰত চৰকাৰৰ তাতে আহিছিল আৰু তাৰ পৰা আমাৰ পোনে পোনে আমাৰ জেড ব্লেকৰ অফিচত আহিছে কিয়নো আজি ইসলামনগৰত পৰিদৰ্শন কৰাৰ পাছত এই চিফ ছেক্ৰেটাৰীগৰাকীয়ে ব্যৱসায়ীসকলক কিবা মেছেজ তেনেধৰণৰ কিবা বাৰ্তা দি গৈছিলে নেকি হয় তেখেতে আমাৰ এই ইসলামনগৰ যিখন আগৰ মাৰ্কেটৰ প্ৰেচিডেণ্ট হয় ছেক্ৰেটাৰী প্ৰেচিডেণ্ট তেখেতক লগ ধৰি আৰু তেখেতৰ কিছুমান দাবী উত্থাপন কৰিছে যেন ত্ৰিপুৰাৰ পৰা আগৰ লৈ আহোঁতে বহুত সমস্যাৰ সৃষ্টি হৈ আছে এইখিনি কৈছিল আৰু তেখেতে কৈছে ৰিটাৰ্ণ কিবা দিলে তেখেতে অতি সোনকালে এইটো সমাধান কৰিব আৰু যিখিনি কিবা প্ৰব্লেম হ'লে আৰু একশ্যন ল'ব অতি সোনকালে আমাৰ তেখেতে আৰু কোন কোন ঠাইত পৰিদৰ্শন কৰিব হয় তেখেতে এতিয়া এই গুৱাহাটী যাব গুৱাহাটীৰ পৰা কেলকাতা কেলকাতা হৈ ত্ৰিপুৰা গুচি যাব হয় এইটোৰ কাৰণে আমাৰ কাৰণে খুব ভাল কিয়নো যিমান সময় গৈ আছে প্ৰত্যেক ষ্টেট আৰু প্ৰত্যেক ৰাজ্যলৈ চবে লিগেল যেনেকুৱা হয় বাধা বাধকতা নাইকিয়া কৰিব বিচাৰি আছে আৰু এইখিনি সিহঁতেও তেখেতসকল আহিছে ইয়াতে আৰু দেখিছে আৰু যিটো যিখিনি বাধা বিঘিনি আছে এইখিনি আৰু সৰল ইজি কৰিবৰ কাৰণে তেখেতসকলে এইটো চেষ্টা কৰি আছে আমাৰ কাৰণে ভাল মানে ভাৰত চৰকাৰে আগৰৰ বৈধতা দিয়াৰ পাছতে মানে প্ৰতিদিনে এটা এটাকৈ ভাল খবৰ আহিছে আৰু আজি পবিন আগৰৱালৰ আগমনে আৰু এটা ভাল খবৰ আহিছে মই মাজতে আৰু এটা প্ৰশ্ন সোমাই দিম যিগৰাকী জেড ব্লেক ডাইমণ্ডৰ স্বত্বাধিকাৰী তামজিদ আলী আছে তামজিদ আলীক মই মাজত এটা প্ৰশ্ন আউট প্ৰশ্ন এটা সোমাই দিম যিহেতু ভাৰত চৰকাৰে ইতিমধ্যেই আগৰ বৈধতা কৰিছে তাৰ মাজতো আমি গোপন তথ্য আৰু কিছু গোপন খবৰৰ ভিত্তিত আমি খবৰ পাওঁ যে একাংশ ঠাইত বিষয়াসকলে বিভিন্ন আগৰ ব্যৱসায়ীসকলৰ মালসমূহ জব্দ কৰিছে আৰু মই এইটোৱে কৈছোঁ এনেকুৱা যদি ক'ৰবাত মানুহ হাৰাশাস্তি কৰি আছে শুনি আছোঁ তেতিয়াৰ লগে লগে আপোনালোকে ওপৰৰ কৰ্তৃত্ব আৰু ওপৰৰ যিবিলাক অফিচাৰসকল আছে আৰু আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰীলৈ জনাব লাগে আৰু যিটো হ'ব নালাগে প্ৰথমত চৰকাৰে নিয়ম দিছে যেন ফৰেষ্টৰ প্ৰডাক্ট আনিব নোৱাৰিব ঘৰৰ প্ৰডাক্ট আনিব সেই ঘৰৰ প্ৰডাক্টৰ কাৰণে আপোনালোকে গাঁওবুঢ়া লোকেল গাঁওবুঢ়াৰ পৰা এখন চাৰ্টিফিকেট ওলাই লওক যেনে এইটো গাঁও নিজৰ ঘৰৰ মাটি পাছত জি এছ টি দি আপোনালোকে ধুনীয়াকৈ আনিব পাৰে ইয়াত কোনো প্ৰব্লেম নহয় যদি হয় তেনেহ'লে আপোনালোকে বহুত নিয়ম আছে
uporor officer hokolok jonak minister hokolok jonak logo logo action hobo niche action mane bebohai hokolok tamjid ali bhaiye onurodh janaise jetia apunaloke boddhobabe agor homu apar asame hok borak belir porai hok apunaloke koriai loi ahe khujai jila loi tetia apunaloke protomote hei sob baganor malik hokolor pora apunaloke kagoj bisaribo ba tar sthaniyo sarkari gamborar pora apunaloke kagoj